তোমাৰ হাজাৰটাৰ অভিমানৰ আগত থিয় দিছিলোঁ সদায় হাঁহি মুখে। তুমি জানানে যে তোমাৰ প্ৰতিটো অভিমানত মোৰ হিয়াত পিন্ধিছিল এজাক অজান শংকাহে। সেই শংকা আছিল কেৱল তোমাক হেৰুৱাই। তোমাৰ অভিমানী মুখখনে কিন্তু মোক পাৰুকৈ মৰিছিল। অভিমানৰ শেষত যে তুমি মোৰ দুটি কাণত গুজি দি কৈছিলা, এই চৰি কোৱাচোন, আৰু মই নিসংকোচে কৈছিলো আই এম চৰি। কিন্তু এতিয়া মোৰ এনে লাগে চৰি এটা মূল্যহীন শব্দ। মই তোমাৰ নিচিনাকৈ সময়ৰ লগত চলিব বিচৰা নাছিলো। মই তোমাৰ উশাহত উশাহ মিলাই কটাব বিচাৰিছিলো জীৱন। মই কেতিয়াও ভবা নাছিলো তোমাৰ সেই অভিমানী মুখখনৰ আঁৰত যে আন এখন অজান পৃথিৱী লুকাই আছে।